হেল্ল' বন্ধু, অভিনন্দন গ্ৰহণ কৰিব। আজি আকৌ এটা ভিডিঅ' লৈ মই আপোনালোকৰ মাজত উপস্থিত হৈছোঁ। আপোনালোকে নিশ্চয় এই গছজোপা চিনি পাইছে, আপোনালোকৰ পৰিচিত গছ। হেল্ল' বন্ধু, এই সময়টোতেই এই গছজোপাৰ পুলি গজিবলৈ আৰম্ভ কৰে। আপোনালোকে দেখিবলৈ পাইছে এয়া ইয়াৰ পুলি গজি আছে। এটা চিমেণ্টৰ বস্তাত এই পুলিটো মই কৰি ৰাখিছোঁ। মোৰ এনেকুৱা ভালেমান পুলি আছে, কেইবা জেগাতো মই কৰি ৰাখিছোঁ। এইকাৰণেই বেছিকৈ কৰি ৰাখিছোঁ, আপোনালোকে হয়তো নাজানে বা জানে, এই গছজোপা যেতিয়া 3 বছৰ বয়স হয়, 3 বছৰ হোৱাৰ পিছতহে ইয়াৰ পৰা আপুনি সঠিক ঔষধি গুণটো পাবলৈ সক্ষম হ'ব। যিহেতু মানৱ শৰীৰ অতি আপুৰুগীয়া সম্পদ, এই শৰীৰটো হ'ল এখন ৰথ, আত্মা হ'ল সেই ৰথৰ আৰোহী আৰু মন হ'ল সেই ৰথখনৰ চালক। এই ৰথখন, শৰীৰৰূপী ৰথখন, যিমানেই আমি সুন্দৰ কৰি ৰাখিব পাৰোঁ, সজীৱ কৰি ৰাখিব পাৰোঁ, সিমানেই আমাৰ আত্মা এই ৰথখনৰ আৰোহী হৈ থাকিব। যেতিয়াই আমি এই ৰথখন জৰাজীৰ্ণ কৰি তুলিম, চলোৱাৰ অনুপযোগী কৰি তুলিম, তেতিয়াই আত্মা এই দেহৰ পৰা আঁতৰি গুচি যাব। হেল্ল' বন্ধু, এই গছজোপাই হৈছে এল'ভেৰা, আপোনালোকে চিনি পায়। এই এল'ভেৰাজোপা এনেকুৱা এজোপা গছ যি মানুহৰ শৰীৰৰ মৃতকোষবিলাক শিক্ষায়ো কৰিব পাৰে, অৰ্থাৎ মৃত্যু হোৱাৰ কোষবিলাকৰ মৃত্যু ৰোধ কৰিব পৰা এবিধ ঔষধ। ইয়াক যদি আমি গা ধোৱাৰ আগত গোটেই শৰীৰত সানি লওঁ, 5 মিনিটৰ পৰা 10 মিনিট পৰ্যন্ত আমাৰ শৰীৰটোত ৰাখোঁ, তেতিয়াহ'লে আমাৰ এই শৰীৰত থকা কোষবিলাক সজীৱ হৈ উঠে। ইমানেই সজীৱ হৈ উঠে, তাত কোনো কৃত্ৰিমতা নাই, অকৃত্ৰিমভাৱে পুনৰ কোষবিলাক সক্ৰিয় হৈ যায়। ফলত এজন মানুহ টেখনিয়াল হৈ পৰে, ছালবিলাক উজ্জ্বল হৈ পৰে, চকচকীয়া হৈ পৰে আৰু বৃদ্ধ বয়স অহাৰ পলম হৈ যায়। ইয়াকে নকৰি আমি কি কৰিছোঁ, বিভিন্ন বজাৰত পোৱা সামগ্ৰীয়ে আমাৰ দেহটো ৰংচঙীয়া কৰিবলৈ প্ৰয়াস কৰোঁ। সেইটো কৰি আমি কোষবিলাক কিন্তু জীয়াই তুলিব নোৱাৰোঁ। তাৰো কিছুমান পদ্ধতি আছে, সেই কেমিকেলৰো কিছুমান প্ৰয়োগবিধি আছে, আমি প্ৰয়োগবিধিখিনি কিন্তু সকলোৱে নাজানো। প্ৰয়োগবিধি নাজানিলে আপোনাৰ ঔষধে কেতিয়া সুফল দিব নোৱাৰে। কিন্তু এই এল'ভেৰা তেনেকুৱা নহয়, এই এল'ভেৰা আপুনি যেতিয়াই মন যায় তেতিয়াই ঘঁহিব পাৰে, যিমান মন যায় সিমান ঘঁহিব পাৰে, ইয়াৰ কোনো অসুবিধা নাই। কিন্তু এটা কথা আপুনি মনত ৰাখিব, যে যেতিয়া ইয়াৰ বয়স 3 বছৰ হ'ব তেতিয়াহে ই সম্পূৰ্ণ ফল দিব আৰু ই লাহেকৈ ওখ হৈ যাব, গোটা জমলাখুটিৰ দৰে ই শকত হৈ ওপৰলৈ উঠি যাব। উঠি গ'লেই আপুনি জানিব যে এই গছজোপা প্ৰয়োগ কৰাৰ উপযুক্ত সময় আহি পৰিছে। যদি আপুনি 3 বছৰলৈতো ৰৈ থাকিব নোৱাৰে ন, গতিকে আপুনি সৰু হৈ থাকোঁতেও ইয়াক ব্যৱহাৰ কৰিব পাৰিব। কেইজোপামান সৰহকৈ কৰি থাকক,
তিনিটা বছৰ হ'বলৈ বেছি সময় নালাগিব, চাই থাকোঁতেই তিনি বছৰ হৈ যাব, তেনেকুৱা গছ আপোনাৰ বাৰীত হয়তো কেইবাজোপাও হৈ যাব। হেল্ল' বন্ধু, আকৌ লগ পাম। মোৰ ভিডিঅ'টো আপুনি অকণো স্কিপ নকৰাকৈ চাই থকাৰ কাৰণে আপোনাক অশেষ ধন্যবাদ। যিসকল আজি নতুনকৈ মোৰ চেনেলত আহিছে, তেখেতসকলক মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বৰ কাৰণে মই অনুৰোধ জনাইছোঁ। আৰু যিসকলে ছাবস্ক্ৰাইব কৰি ৰাখিছেই, তেখেতসকলক এটা লাইক আৰু কমেণ্ট কৰিবৰ কাৰণে মই প্ৰাৰ্থনা জনাইছোঁ। কাৰণ আপোনাৰ এটা লাইকেই মোক বহুত উৎসাহিত কৰে, বহুত ভিডিঅ' কৰিবৰ কাৰণে সাহস যোগায়। হেল্ল' বন্ধু, আকৌ এটা ভিডিঅ'লৈ মই আপোনালোকৰ মাজলৈ কালিলৈ আহিম। আজিলৈ ইমানতে মোৰ ভিডিঅ'টো শেষ কৰিছোঁ। ধন্যবাদ।